বাইদে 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 কিন্তু বহুত ভাল লাগিল ইমান মন গৈ আছিলে মম খাবলৈ থেংক ইউ দেই ইমান ধুনীয়াকৈ মম খোৱালা আৰু নেক্সট মোৰ বাৰ্থডে আহি আছে মোৰ বাৰ্থডে কৈছে এইবাৰ বহুত ডাঙৰকৈ পাতিব বোলে তোমালোকক মাতিম দেই মোৰ পাৰ্টি এইবাৰ কেণ্টিনত নহয় ঘৰতে দিম বুলি ভাবিছোঁ চবেই আহিব লাগিব কিন্তু অঁ নিকি তোমাৰ বাৰ্থডে আহি আছে ন যাম যাম কিয় নাযাম বহুত ভাল লাগিব আমি কিন্তু এইবাৰ জ্বলি যাম আৰু ডান্স কৰিম তাৰপিছত গান গাম ঠিকছে ফূৰ্তি কৰিম হা হয় নেকি অঁ সেইবোৰতো হ'বই মোৰ বাৰ্থডে সেইবোৰ চব হয় ডান্স গান চব হয় এতিয়া আমি গৈ থাকোঁ একজাম পালেহি নহয় পঢ়া হোৱাই নাই এইবাৰ ভালকৈ পঢ়িব লাগিব অহ ভাল যে কালি একজামটো শেষ হ'ল ইমান ফ্ৰী লাগিছে এতিয়া একদম হালকা হালকা লাগিছে চিন্তা নাই আৰু পঢ়িবলৈ নাই নহ'লে যে একদম ক'তো যাবই নাপাওঁ নহয় আৰু এইবাৰ একজামৰ ওচৰতে মোৰ বাৰ্থডে পৰাৰ কাৰণে মানে মোৰ বাৰ্থডে টাইমতে একজামটো পৰিলে নহ'লে মোৰ বাৰ্থডে এবাৰ ডাঙৰকৈ পাতিলে হয় চবকে কেন্দ্ৰতে পাৰ্টি দিব লগা হ'ল আৰু এতিয়া নিকি বাৰ্থডে কিমান ফূৰ্তি কৰিব কিমান চবে ফূৰ্তি কৰিব চবেই আহিব ময়ো ভাবিছিলোঁ মোৰ বাৰ্থডে এবাৰ এনেকৈ পাতিম বুলি হয় নেকি ভণ্টি বাৰু অঁ তহঁতৰ লগৰ এই নিকি যে তাই বাৰ্থডে মাতিছে ন কৈছিলে নহয় সেইদিনাখনি তাইৰ বাৰ্থডে কেতিয়া আছে অঁ বা তাইৰ বাৰ্থডে কাইলৈ আছে আজি তাইৰ কাৰণে গিফ্টটো আনিব যাব লাগে আৰু কি যে পিন্ধি যাম মই ড্ৰেছো ঠিক কৰিব আছে তই মোক চাই দিবি হা তই যিটো পচন্দ কৰি দিয় সেইটো পিন্ধিলে চবেই ভাল দেখে মইতো চইচে কৰিব নোৱাৰোঁ আৰু কাইলৈ তয়ো যাব লাগিব মোৰ লগত সেইদিনাখনি কৈছিলে নহয় আৰু কালি ফোন কৰোঁতেও কৈছে স্কুলতো কৈ পঠিয়াইছে যে বাঘ লৈ আহিবা লগত অঁ কিন্তু ভণ্টি তোৰ লগৰ ছোৱালীহে বাৰ্থডে পাতিছে মই গৈ কি কৰিম আকৌ তাত তাততো মোৰ লগৰ কোনো নাথাকে এই নাযাওঁ দে আনকালে গৈছোঁ নহয় বেলেগৰ বায়েকহঁতকচোন লৈ নানেই সেইকাৰণে মই নাযাওঁ দেই মোৰ লাজ লাগে কি বা তই নাযাওঁ বুলি কেলৈ কৈছ মই কৈয়ে দিলোঁ বাকো মই লগত লৈ আনিম বুলি আৰু তই নগ'লে ময়ো নাযাওঁ কিন্তু কৈ দিছোঁ হ'লে তই ওলাবি মোৰ লগত মই অকলে গৈ ভাল নালাগে নহয় তই মোৰ লগত গ'লেহে ভাল লাগে সেইকাৰণে তয়ো যাব লাগিব একো নহয় নহয় বাকী সীমাহঁতৰ আৰু নেহাহঁতৰ বায়েকহঁতকো লৈ আনিব এইবাৰ চবকে মাতিছে আৰু নগ'লে বেয়া পাব নহয় সেইকাৰণে ওলাবই লাগিব হ'ব হ'ব যাম বাৰু কিন্তু মই কিন্তু নাচ গান এইবোৰ কৰি থাকিব নোৱাৰোঁ দেই মোৰ এইবোৰ ভাল নালাগে হ'ব বাৰু তই ইমান জিদ কৰিছ সেইকাৰণে যাম আৰু বাৰ্বি আজি নিকি বাৰ্থডে মাতিছে নহয় যাবি নাই তই অঁ মা আজি নিকি বাৰ্থডে মাতিছেতো আৰু বাকো লৈ যাম বুলি ভাবিছোঁ মই নিকি ক'লোৱেই মই যে বাকো লৈ আহিম বুলি আৰু নিকিও কৈছে লৈ আহিব বুলি আৰু আমাৰ লগৰ যে বাকী যে সীমা নেহা সিহঁতৰ বায়েকহঁতকো লৈ যাব চবেই যাব চোৱা না বায়ে নাযাওঁ নাযাওঁ কৈ আছে ৰাণী কেলে নাযাওঁ বুলি কৈছ তাই লগ ধৰিছে গৈ আকৌ লগতে আৰু নিকিও মাতিছেচোন গৈয়া এই মইনো গৈ কি কৰিমনো মা ভণ্টিৰ লগৰখিনিয়ে আহিব সেইকাৰণে নাযাওঁ বুলি কৈছিলোঁ আৰু হ'ব বাৰু এতিয়া যাম ৱা বা দেখিছ ইমান ডাঙৰকৈ পাতিছে বাৰ্থডে আৰু ইমান সজাইছে চা না অঁ বাৰ্বি ধুনীয়া লাগিছে আৰু চাচোন নিকিকো ধুনীয়া লাগিছে সেয়া নিকি আহি আছে এইফালে ভণ্টি বেছি উৎপাত নকৰিবি কিন্তু হ'লেও আৰু কিছুমানে বেয়া পায় নহয় সেইকাৰণে অকণমান শান্তকৈ থাকিবি হেল্ল' নিকি হেপি বাৰ্থডে এইটো লোৱা অঁ বাৰ্বি থেংক ইউ হাই বা আহিলা ব'লা ব'লা বহিবাগৈ সেয়াত বা তোমাৰ অকলে অকলে বেয়া লাগিছে ন চিন্তা নকৰিবা সীমাহঁতৰ বায়েকহঁত আহিছে নহয় তুমি সিহঁতৰ লগতে বহিব পাৰিবা কথা পাতিব পাৰিবা ব'লা সেইফালে বহি আছে অঁ ভণ্টি হ'ব বাৰু মই সিহঁতৰ লগতে বহিমগৈ বৰ্ণালীহঁত আহিছে চাগে ঐ এই বাৰ্বি বায়েকজনী যে দেখিবলৈ কেনেকুৱাজনী ন ইমান কলি আৰু কলি হ'লেও কিছুমান ধুনীয়া থাকে তাইক যে দেখি কিবা লাগিছে আৰু বাৰ্বি ইমান ধুনীয়া আৰু তাইৰ বায়েকজনী একেবাৰে নিমিলে পায় অঁতো কেনেকুৱা ন দেখিবলৈ কিবা লেতেৰি লেতেৰি লাগে চুলিখিনিও কেনেকুৱা সঁচাকৈ হাঁহিলেতো আৰু ডেঞ্জাৰ লাগে জানো কেনেকৈ যে হাঁহি মানে দেখিবলৈ একদম বেয়া আৰু সঁচাকৈ পাই এতিয়া তই লাজ পাবি চিনাকি নিদিবি বাৰ্বিৰ বায়েক বুলি
মই তোক লগ ধৰি আনিলোঁ, এতিয়া বল ঘৰলৈ যাওঁগৈ।